এয়া শুনগুটি চপোৱাৰ সময়। এই সময়ত কিন্তু লখিমপুৰ জিলাৰ কৃষকসকলে হাঁহি মাৰিব পৰা নাই, কাৰণ শুনগুটি চপাবলৈ আহি তেওঁলোকে চপাবলগীয়া হৈছে খেৰ, কাৰণ সুৰ পোকৰ আক্ৰমণ এতিয়াও শেষ হোৱা নাই লখিমপুৰ জিলাৰ বিভিন্ন প্ৰান্তৰ পথাৰসমূহত। যদিও বা ধান পকিবলৈ আৰম্ভ কৰিছে, সমানে সুৰ পোকে সেই শস্য পথাৰৰ আক্ৰমণ কৰি প্ৰতি নিশাই হেক্টৰে হেক্টৰে মাটিৰ ধান মাটিত পেলাই দিছে, কাটি দিছে, পকা ধানৰ ঠোক কাটি ইতিমধ্যে মাটিত পেলাই দিছে। অৰ্থাৎ কৃষকসকলে আৰু ধান চপাব পৰা পৰিৱেশ এটা নাইকিয়া হৈছে কৃষকসকলৰ চকুত চকুলো, কাৰণ তেওঁলোকৰ হাততে হেৰাইছে শুনগুটি। বহু আশাৰে বহু কষ্ট কৰি এই ধাননিৰ দ্বাৰা শুনগুটি পৰিণত কৰে, সেই শুনগুটিসমূহ যেতিয়া হাততে হেৰাব, কৃষকসকলৰ হাততে পেট ভৰি লুকুৱাৰ দৰে পৰিৱেশ সৃষ্টি হয়, কাৰণ ইয়াতে লুকাই আছে বছৰটোৰ ভাতমুঠি, ইয়াতে লুকাই আছে সেই কৃষকসকলৰ এমাডিমা কেইটাৰ ভৱিষ্যত। মোৰ লগত একাংশ কৃষক আছে, দাৱনী আছে, মই কথা পতাৰ যত্ন কৰিম। আৰু বৰ্তমান মই উপস্থিত আছোঁ লখিমপুৰ জিলাৰ কন্দলী পথাৰত, কাৰণ কন্দলী পথাৰখনত যে ধান খুব ভাল হয়, শালি ধান যে খুব ভাল হয় সেইটো সুনাম এটা আছে। মই প্ৰথমে দাৱনীৰ লগত কথা পতাৰ যত্ন কৰিম। যে দেখিছোঁ ধানৰ মুঠিত ধানেই নাই, আধা অংশ কাটি তলত পেলাই দিলে, কি ক'ব এই মুহূৰ্তত? গোটেই পকা পলুৱে যেনেকৈ পাত খায় তেনেকৈ পথাৰত গোটেই পোকে মানে একদম চপচপাই থাকে, গধূলি হোৱাৰ লগে লগে দিনত সেই নৰাৰ মাজত লুকাই থাকে, নৰা ফালি চাওঁ তাতো মানে পোকখিনি ঢেৰ হৈ থাকে। গতিকে কি কৰোঁ কি নকৰোঁ, মূৰে কপালে হাত দিয়ে ৰক্ষা পোৱা নাই। ধানবিলাক থোকত থাকোঁতেও খাইছে, এতিয়া মুঠি কাটি থওঁতেনেও গোটেই মুঠি তলত ধান ঢেৰ পেলাইছে। জনাইছোঁ তেওঁলোকে একো ব্যৱস্থা লোৱা নাই, আমি মানে বহুত দুখিত। কি কাৰণে আচলতে চাব লাগে, আমাৰ দুখীয়া মানুহে খেতিৰ ওপৰতে নিৰ্ভৰ, গতিকে অসম চৰকাৰে যি ব্যৱস্থা লয় সোনকালে ইয়াৰ ব্যৱস্থা ল'ব লাগে। চৰকাৰে যদি ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে হাততে শুনগুটি হেৰাব, নহয় জানো? কিমান ধান আপোনালোকৰ কাটিলে? কিমান আমাৰ ধান এপুৰামান কটা হ'ল, ধান পাইছেনে? ধান নাই, মুঠিটোহে অকল, ধানৰ থোকবোৰ চব হৰাই পেলাইছে, দুখ লাগিছে পথাৰলৈ আহি মানুহবোৰৰ। আমাৰ খেতিয়ক মানুহ আৰু ভাতকেইটাহে আছিল। আৰু আছে দাৱনী, মই কথা পতাৰ যত্ন কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ যে ধান কাটিবলৈ আহি কি দেখিছে পথাৰখন? ধান কাটিবলৈ আহিছোঁ, দেখিছোঁ ধান নাই, নৰাকেইডালহে আছে, নৰাকে কাটি নি ঘৰলৈ নিয়া হৈছে। দুখ লাগিছে, দুই এটা ধান আছে, আমাৰ খেতিও বেছি নহয়, মাটি অকল দুবিঘামানহে, তাই সকলোখিনি ধান নাইকিয়া হয়। আৰু আছে কৃষক, মই কথা পতাৰ যত্ন কৰিম যে কি পাইছে আচলতে আশাৰ পথাৰডৰাত যেতিয়া শুনগুটি হাততে হেৰাব, কৃষকৰ অন্তৰখনত কেনেকুৱা লাগে সেয়া হয়তো নকলেও হ'ব, বা যিসকলে ভুক্তভোগী তেওঁলোকে বুজে। কি ক'ব এই মুহূৰ্তত যে কৃষি বিভাগৰ ওচৰলৈ গৈছে, তেওঁলোকে কি পৰামৰ্শ দিয়ে? কৃষি বিভাগৰ আমি এগ্ৰিকালচাৰ অফিচত যোগাযোগ কৰিছিলোঁ এইটো বিষয়লৈ, তেওঁলোকে কয় কি কৃষি বীমা কৰা আছে, গতিকে তাৰ আপোনালোকে ক্ষতিপূৰণ পাব, কিন্তু ক্ষতিপূৰণটোৱেই জানো আমাৰ কাৰণে যথেষ্ট। এই বাৰিষা দিনৰ পৰা এতিয়ালৈকে এই ধানকেইটা মুখলৈ চাই ৰাইজে খেতি কৰে, এতিয়া যদি পথাৰতে এনেকৈ আপোনাৰ খেৰ নিবলগীয়া হয় তেতিয়াহ'লে আমাৰ কৃষকসকল যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব, বিশেষকৈ আমি এইটো অঞ্চলৰ। আৰু এটা কথা যে আধুনিক কৃষি ব্যৱস্থাৰ কথা কৈ থাকে, আধুনিক কৃষি ব্যৱস্থাৰ কথা কৈ থাকে, উৎপাদন বৃদ্ধিৰ কথা কৈ থাকে কৃষি বিভাগে, সেই কৃষি বিভাগে যেতিয়া শস্যখিনি হেৰুৱাই কৃষি বীমাৰ কথা কয়, বিষয়টো হাস্যকৰ নহয়? অতি হাস্যকৰ বিষয়, আৰু ইয়াত প্ৰকৃতাৰ্থত ক'ব গ'লে কৃষি বিভাগৰ ইয়াত কোনো আধুনিকতাৰ প্ৰভাৱ পেলাব পৰা নাই চৰকাৰে। গতিকে মই আপোনাৰ চেনেলৰ যোগে দি উক্ত মানে বিভাগটোৰ লগতে কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়াক আহ্বান জনাইছোঁ এই বিষয়টো তেওঁ খুব গুৰুত্ব সহকাৰে লৈ দুখীয়া দৰিদ্ৰ কৃষকসকলক যাতে সহায় কৰে, তাৰ বাবে মই আপোনাৰ চেনেলৰ যোগেদি অনুৰোধ জনাইছোঁ। হয়, এয়া হ'ল কৃষকসকলৰ লগত মই কথা পতাৰ যত্ন কৰিলোঁ। পুনৰ কৈছোঁ যে লখিমপুৰ জিলাৰ সন্তপুৰ পথাৰ, কন্দলী পথাৰ, মৰিখোৱা পথাৰ আৰু দলনি পথাৰ ইত্যাদি যিসমূহ পথাৰ আছে, বৃহৎ বৃহৎ পথাৰ, সেই বৃহৎ বৃহৎ পথাৰসমূহত যথেষ্ট পৰিমাণৰ ধান উৎপাদন হয়, কিন্তু এইবাৰ কৃষকসকলে ধান তাৰ আধা অংশও নাপায়, কাৰণ হাততে হেৰাইছে শুনগুটি, কাটি থোৱা ধানো ইতিমধ্যে কাটি পোকে তলত পেলাই দিছে আৰু সেইখিনি চপাব পৰা ব্যৱস্থা নাই। ইয়াৰ বিপৰীতে কিন্তু দেখা পোৱা যায় কাৰ্যক্ষেত্ৰত আমি এনেকুৱা ধৰণৰ প্ৰতিবেদন ইয়াৰ পূৰ্বে প্ৰকাশ কৰিছিলোঁ, তাৰপিছতে কিন্তু কৃষি বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। তাৰ বিপৰীতে তেওঁলোকে কৃষকসকলক উপদেশ দিয়ে যে শস্য বীমা কৰি থোৱা আছে, তাৰ শস্য বীমাৰ পৰা কৃষকসকলে লাভ পাব, কিন্তু শুনগুটি যদি হাততে হেৰাই কৃষকসকলৰ লাভ কেনেকৈ আহিব, সেইটো এটা ডাঙৰ প্ৰশ্ন। আৰু এটা কথা দৃষ্টিগোচৰ কৰিব বিচাৰিম অসম চৰকাৰৰ তথা কৃষি বিভাগৰ, যে এনেকৈ যদি কাম কৰি থাকে কৃষক যিসকল কৃষি বিষয়া আছে, কৃষি বিভাগৰ যিসকল ফিল্ডলৈ আহিব লগা কৰ্মচাৰী আছে, তেওঁলোকে যদি কাৰ্যালয়ৰ ভিতৰতে কাম কাজ কৰি থাকে তেতিয়াহ'লে কৃষকসকলে কাৰ ওচৰত ভৰসা কৰিব, কিহৰ ওপৰত ভৰসা কৰিব? আৰু এইখিনি প্ৰশ্ন আমি এইটো কাৰণে কৰিছোঁ যে কৃষকসকলৰ ওচৰত এতিয়া কোনো নাই উপায়ন্ত, কৃষকে কেৱল ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব লগা
হৈছে যে পথাৰতে নাইকিয়া হৈ গৈছে সোণগুটি। যদি সোণগুটিয়েই নাথাকে ভঁৰালত তেতিয়াহ'লে কৃষকে হাঁহিব কেনেকৈ। এয়া হ'ল লখিমপুৰ জিলাৰ বিভিন্ন ধাননি পথাৰৰ প্ৰকৃত দৃশ্য মই দেখুৱাবলৈ যত্ন কৰিলোঁ আৰু দৃষ্টি আকৰ্ষণ কৰিবলৈ যত্ন কৰিছোঁ অসম চৰকাৰৰ চাওক এই কৃষকসকলৰ চকুত কিন্তু এটা চকুপনি আছে। সোণগুটি চপোৱাৰ সময়ত কিন্তু কৃষকসকলে হাঁহিব পৰা নাই। এই কৃষকসকলৰ মুখত হাঁহি বিৰিঙোৱাৰ দায়িত্ব কিন্তু চৰকাৰ প্ৰশাসন তথা কৃষি বিভাগৰ। এতিয়া কুম্ভকৰ্ণ নিদ্ৰাত মগন হৈ থাকিব নে কাৰ্যক্ষেত্ৰত তেওঁলোকৰ কাম কাজ কৰিবলৈ কৃষি বিভাগৰ লোকে কৃষকসকলৰ ওচৰলৈ আহিব সেইটো এটা ডাঙৰ প্ৰশ্ন।